2011 চনৰ সেনসাস লিষ্টত যদি আপোনাৰ নাম থাকে তেনেক্ষেত্ৰত আপুনি 1,30,000 টকাৰ চৰকাৰী ঘৰ আপুনি লাভ কৰিব। ফ্ৰেণ্ডসকল, আপোনালোকে সেনসাস লিষ্টটো আপুনি কেনেকৈ চেক কৰিব এইটো ভিডিঅ'ৰ মাধ্যমেৰে মই সম্পূৰ্ণভাৱে দেখুৱাই দিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাই থাকিব। ফ্ৰেণ্ডসকল, মূল ভিডিঅ'ত যোৱাৰ আগতে আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট, যদি মোৰ চেনেলত আপোনালোকে প্ৰথমবাৰ আহিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাই থাকিব। ফ্ৰেণ্ডসকল, 2011 চনৰ সেনসাসৰ লিষ্টটো আপোনালোকে চেক কৰিবলৈ হ'লে বা আপোনালোকে চৰকাৰী ঘৰৰ টকাখিনি চেক কৰিবলৈ হ'লে ইয়াত আপোনালোকে লিখিব IPP2SEEC লিষ্ট 2022। লিখি ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে চাৰ্জ কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা ৱেবছাইট আহি যাব। প্ৰথম যিটো ৱেবছাইট IPP2NREGA লিষ্ট যিটো আছে সেইটো প্ৰথমটো আপুনি ক্লিক কৰিব। ফ্ৰেণ্ডসকল প্ৰথম ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব, প্ৰথমতে আপোনাৰ ষ্টেটটো ইয়াৰ পৰা ছিলেক্ট কৰিব লাগিব। আপোনাৰ যিটো ষ্টেট হয় সেইটো আপুনি প্ৰথমতে ছিলেক্ট কৰিব। তাৰপিছত ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্টটো আপুনি ছিলেক্ট কৰিব, আপোনাৰ কোনটো ডিষ্ট্ৰিক্ট হয় সেইটো ইয়াৰ পৰা আপুনি ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল ইয়াৰ পৰা আপোনাৰ ব্লকটো আপুনি ছিলেক্ট কৰিব, আপোনাৰ যিটো ব্লক হয় সেইটো ব্লকটো ছিলেক্ট কৰিব। তাৰপিছত ইয়াৰ পৰা আপোনাৰ পঞ্চায়তটো আপুনি ছিলেক্ট কৰিব। পঞ্চায়তটো ছিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনাৰ লোকেল লেংগুৱেজৰ পৰা আপোনালোকে চাব পাৰিব বা ইংলিছো চাব পাৰিব, যিহেতু মই ইংলিছত চাম এনেকুৱা থাকিল। তাৰপিছত ইয়াৰ পৰা আপোনাৰ ভিলেজটো আপুনি ছিলেক্ট কৰিব। ভিলেজটো ছিলেক্ট কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকে দেখিব পাৰিছে ৰো ইন দ্য ছিগনেচাৰ পেজ, অৰ্থাৎ আপুনি কেইখন পেজ একেলগে চাবলৈ বিচাৰে। যদি আপোনালোকে 30খন বিচাৰে তেনেহ'লে 30খন পাব, আৰু যদি 45-50 এনেকুৱা আছে মই 30 মাৰিছোঁ। মাৰাৰ পিছত ফ্ৰেণ্ডসকলে আপোনালোকে ইয়াত দেখিব পাৰিছে ছাবমিট অপশ্যন ক্লিক কৰাৰ লগে লগে 2011 চনৰ চেঞ্চাৰ লিষ্টৰ লিষ্টটো সম্পূৰ্ণভাৱে আপোনালোকৰ ওচৰত আহি যাব। আৰু আপোনালোকে চৰকাৰী ঘৰৰ টকা কিমানখিনি পাব সম্পূৰ্ণভাৱে ইয়াৰ পৰা দেখিব পাৰিব। চ' ফ্ৰেণ্ডসকল, আপোনালোকে সম্পূৰ্ণভাৱে 2011 চনৰ চেঞ্চাছৰ লিষ্ট আপোনালোকে সম্পূৰ্ণভাৱে দেখিব পাৰিছে। এনেকুৱাকৈ 2011 চনৰ চেঞ্চাছৰ লিষ্ট আৰু আপোনালোকৰ জব কাৰ্ডৰ চেঞ্চাছ লিষ্টটো সম্পূৰ্ণভাৱে ইয়াৰ পৰা আপোনালোকে দেখিব পাৰিব। চ' ফ্ৰেণ্ডসকল, এনেকুৱাকৈ আপোনালোকে কৰি আপোনালোকে অলপ স্ক্ৰল ডাউন হৈ একেবাৰে তলফালে আহি এইখিনি পেজ আপোনালোকে ডাউনলোড কৰিব পাৰিব। এনেকুৱাকৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব, একেবাৰে তলফালে আহিব যিখিনি আছে আপোনালোকৰ পঞ্চায়ত, ইয়াৰ পৰা আপোনালোকে গোটেইখিনি চাব পাৰিব। গতিকে আপোনালোকে একেবাৰে স্ক্ৰল ডাউন হৈ একেবাৰে তলফালে আহিব। তলফালে অহাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে একেবাৰে তলফালে আহিব। তলফালে অহাৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে প্ৰিণ্ট অপশ্যন আপোনালোকে দেখিব পাৰিছে। এই প্ৰিণ্ট অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত এই যিখিনি পেজ আপোনালোকৰ ওচৰত ডাউনলোড হৈ যাব। চ' ফ্ৰেণ্ডসকল, ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল আৰু গুৰুত্বপূৰ্ণ ভিডিঅ'বোৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' আজিলৈকে ইমানেই, ধন্যবাদ।